Rise breaking news. Golaghat khumta sabagisat protibad. Aham sah kormasari khongkhar protibad khaybostor. Nodun dharmaha niti pravartanor dabi protibad kari. Malik pokkhar probonchona korar guru tor obhijog uthapito hoise. Khumta sabagisar mukhya karyalay ghera kori uttal protibadi karjosuchi rupayon kora hoise. Purbor dipakshik suktir mote dharmaha briddhir dabi janaise kormasari sokole. Pura janaisu Golaghat khumta sabagisat protibad. Aham sah kormasari khongkhar protibad khaybostor. Nodun dharmaha niti pravartanor dabi janaise প্রতিবাদকারী সকলে মালিক পক্ষ প্রবঞ্চনা কৰাৰ গুৰুত্ব অভিযোগ উত্থাপিত হৈছে খুমদা সাহবাগিছাৰ মুখ্য কাৰ্যালয় ঘেৰা কৰি উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে কৰ্মচাৰী সকলে আৰু পূৰ্বৰ দ্বিপাক্ষিক চুক্তিৰ মতে দৰমহা বৃদ্ধিৰ দাবী জনাইছে এই সকল কৰ্মচাৰীয়ে পুনৰ এনআৰচি প্ৰসংগ খুদ হিমান্ত আৰক্ষীৰ পৰিয়ালৰ লোকৰে নাম নাই ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীত সুদীৰ্ঘ 24 বছৰ কাল অসম আৰক্ষীৰ সেৱা আগবঢ়োৱা প্ৰয়াত আৰক্ষী বিষয়া আলিমুদ্দিন আহমেদৰ পৰিয়ালৰ এজনৰ নাম নাই এনআৰচি চূড়ান্ত তালিকাত শোণিতপুৰৰ মিছামাৰী হিমান্ত আৰক্ষী বিষয়া পৰিয়ালৰ এনআৰচিত নথকাত বিদেশী হোৱাৰ শংকা দিয়া ভুগিছে পৰিয়ালটো সম্প্ৰতি এনআৰচি চূড়ান্ত তালিকাত নাম সন্নিৱিষ্ট নোহোৱাৰ পৰিপ্ৰেক্ষিতত মানসিকভাৱে ভাগি পৰিছে এইটো পৰিয়াল আৰু এখন বৰা গৈছো হৰেণ ভুজৰ এক ৰিপৰ্ট সুদীৰ্ঘ বছৰ কাল অসম আৰক্ষীত কাৰ্যনিৰ্বাহ কৰা মিছামাৰীৰ এটি আৰক্ষীত কাৰ্যনিৰ্বাহ কৰা ঐ বিষয়া পৰ্যন্ত হোৱা আলিমুদ্দিন আহমেদ নামৰ ব্যক্তিগৰাকীৰ পৰিয়ালৰ এজনৰ সদস্যৰ নাম নাহিল এন আৰ চিত হয় এয়াই হৈছে পৰিয়ালটো যিগৰাকী পৰিয়াল যিগৰাকী ব্যক্তিয়ে সুদীৰ্ঘ বছৰ কাল আৰক্ষীত কাৰ্যনিৰ্বাহ কৰি দেশৰ হকে কাম কৰা দেশৰ হকে সেৱা কৰা সেইগৰাকী ব্যক্তিৰ পৰিয়ালত নাম নাহিল ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ চূড়ান্ত তালিকাত কিমান বছৰ কাল কাৰ্যনিৰ্বাহ 24 বছৰ 24 বছৰ কেতিয়া মৃত্যু হ'ল 10/12/96 মংগলবাৰ হয় এন আৰ চিত কি হ'ল আপোনাৰ নাম আহিছে নে নাই অহা নাই কেইজন সদস্যৰ নাম অহা নাই গোটেই পৰিয়ালটো গোটেই পৰিয়ালটো নথি পত্ৰ দিছিলে কেনেকুৱা লাগিছে আজি আপোনাৰ স্বামীয়ে চাকৰি কৰিছিলে এতিয়া নাম অহা নাই জানা এতিয়াতো বেয়া লাগিছে আমার দেউতা 24 বছর চাকরি করেছে আসাম পুলিশের আর 10 বছর আপনার বর্ডার পুলিশের এসআই হিসাবে আসলে আর ঢুকাইছে 10/12/96 এটা আজি আমি তো পাই বহুতে বেয়া লাগিছে কারো অহা নাই আমার পরিয়ালে কারো অহা নাই আর নথিপত্র দিছো বিয়ার পিছত আপনার দেউতা কেতিয়া ঢুকাইছিল 10/12/96 10/12/96 আর তেতিয়া বর্ডার এসআই আসলে বর্ডার এসআই হ্যাঁ মিছামারিরে মানে এসআই আসলে হয় কি আহ্বান জনাব সরকার আহ্বান সরকার এইটো জনাও যে এনেকাতো আমার হয়েছে যদি আর বহুতর হয়েছে এটা তো আমার অসুবিধাই হয়ে আছে ন্যায়াধীকরণ যাব লাগবে ডকুমেন্টস থাকার পিছতো নথিপত্র আছে নথিপত্র আছে আমার পর্যাপ্ত নথিপত্র থকা সত্ত্বেও এই আরক্ষী বিষয়ার এই পরিয়ালটোর নাম এন আর সির যে চূড়ান্ত তালিকাত সন্নিবিষ্ট নোহাত এতিয়া পরিয়ালটো চিন্তিত হয়ে পড়েছে দিক বিদিক হেরাই পড়েছে কারণ এওঁলোক এতিয়া যাব লাগিব পুনর বিদেশী ন্যায়াধীকরণত আর তেওঁলোকে ভারতীয় হওয়ার তেওঁলোকে প্রমাণ দাঙি ধরব লাগিব তারপিছতে হয়তো তেওঁলোকর রাষ্ট্রীয় নাগরিক পঞ্জীর এই তালিকাত অন্তর্ভুক্ত হব কিন্তু সেয়া যেই নহোক কারণ এগারী আরক্ষীর বিষয়া সুদীর্ঘ বছর কাল আরক্ষীত কার্যনির্বাহ করলে সেইগী ব্যক্তির পরিয়ালর নাম নহাটো অতিক পরিতাপর বিষয় আজি গণেশ চতুর্থী পুৱাৰপৰা সিদ্ধিদাতা গণেশক পূজা অৰ্চনা কৰিছে ভক্তগণে দেশৰ ভিন্ন প্ৰান্তৰ লগতে মুম্বাইতো গণেশ চতুৰ্থীৰ ব্যাপক আয়োজন চলিছে মুম্বাইত 11 দিনীয়াকৈ আয়োজন কৰা হৈছে গণেশ চতুৰ্থী 12 ছেপ্টেম্বৰত বিসৰ্জন দিয়া হ'ব গণেশ মূৰ্তি গণেশ মন্দিৰত ভিৰ কৰিছেহি বলিউডৰ বহু গেৰকী অভিনেতা অভিনেত্ৰীয়ে 1500 সজাৰ পৰা তোলা হৈছে পূজা থলী মুম্বাইৰ লালবাগ চাদ চন্দ্ৰজানৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ বছৰটো কুশলে যোৱাৰ কামনাৰে পুৱাৰ পৰা পাৰ্বতী নন্দনৰ পূজাত ব্যস্ত হৈ পৰিছে ভক্তগণ বাক্সাৰ থানগুৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাইজে আবদ্ধ কৰিছে জলসিঞ্চন বিভাগৰ এগৰাকী ঠিকাদাৰক নিশাৰ ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰে আৰক্ষীয়ে কালি সংঘটিত হৈছিল ঘটনাটি কোটিটকীয়া বান্ধ নিৰ্মাণ কৰিবলৈ গৈ ধন আত্মসাত কৰাৰ অভিযোগত ক্ষুব্ধ ৰাইজে আবদ্ধ কৰিছিল প্ৰাণজিৎ চৌধুৰী নামৰ ঠিকাদাৰজনক 2012-13 চনত প্ৰায় 1 কোটি টকা ব্যয় সাপেক্ষে জলসিঞ্চন বিভাগৰ এটি বান্ধ নিৰ্মাণৰ ঠিকা লাভ কৰিছিল অভিযুক্ত ঠিকাদাৰজনে বাক্সা জিলাৰ থানগুৰিত ৰাভা দঙত সেইমতে কামো আৰম্ভ কৰিছিল ঠিকাদাৰ প্ৰাণজিৎ চৌধুৰীয়ে
কিন্তু মাত্র 10 শতাংশ কাম করিয়ে কামটো আধুৱা কৰি থয় ঠিকাদারজনে 2013 চনৰ পিছত হঠাৎ দেওবাৰে ঠিকাদারজনে বাঁহটোৰ কাম সাবলৈ থান কৰি উপস্থিত হোৱাত ৰাজে আপত্তি কৰে ইয়াৰ পিছতে স্থানীয় ৰাইজ আৰু ঠিকাদারৰ মাজত উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হয় অৱশেষত ঘটনাস্থলীত আৰক্ষী লোক উপস্থিত হৈ ঠিকাদারজনক উদ্ধাৰ কৰি থানালৈ লৈ যায় এই 1 কৰোৰ টকাৰ জি ইয়াতে লুকিনুডিৰ ওপৰত কাম কৰিছে কামখিনি 1% আগবাৰা নাই আগনাবাৰিলে আজি মানে এনেকুৱা ধৰণৰ ৰাইজক পইচা পাতি দিব আছে মানে মোটামুটি কাম কৰিছে 5-10 লাখ টকাৰ কাম কৰিছে তাতকৈ মুঠিয়া কাম আগবাৰা নাই কৰোণা ৰটকে ব্যৱহাৰ কৰিছিল আৰু যিখিনি কৰিছিল তাতকৈ বেলেগ একো কৰা নাই দ্য সাহক সুপাৰফাষ্ট 18